প্রাগ নিউজ ডিজিটেল মই অঙ্কিতা আজি প্রাগ ফোকাসত লৈ আহিছো মোদী সাহৰ ৰাজ্যত সংগঠিত হোৱা 6000 কোটি টকীয়া কয়লা কেলেংকাৰী বিষয়ে খুব সহজভাৱে যদি ব্যাখ্যা আগবঢ়াবলৈ হয় তেনে কথাটো হৈছে এনে ধৰণৰ কেন্দ্ৰত মনমোহন সিং নেতৃত্বত ইউপিএ চৰকাৰৰ শাসনৰ সময়ত চৰকাৰে গুজৰাটৰ এমএছএমই খণ্ডত অৰ্থাৎ লঘু ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ খণ্ডৰ সহায় হোৱাকৈ এখন আঁচনি আৰম্ভ কৰিছিল যিখন আঁচনিৰ জৰিয়তে এমএছএমই খণ্ডই বজাৰ মূল্যতকৈ বহু কম দামত কয়লা পোৱাৰ ব্যৱস্থা কৰা হৈছিল আঁচনি ৰূপায়ণ হোৱা বুলি দেখুওৱা হৈছিল যদিও কোনো ক্ষুদ্ৰ বা লঘু উদ্যোগে কম দামত কয়লা পোৱা নাছিল বুলি অভিযোগ উঠিছে কেন্দ্ৰীয় চৰকাৰে এমএছএমই খণ্ডক উপকৃত কৰা আৰু এই খণ্ডটোক আগুৱাই নিয়াৰ বাবে এই আঁচনি আৰম্ভ কৰিছিল সেই সময়ত গুজৰাটত আছিল এতিয়াৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বৰ বিজেপি চৰকাৰ কিন্তু এতিয়া পোহৰলৈ আহিছে যে এই আঁচনিৰ আওতালৈ অহাৰ বাবে বহু যোগ্য কোম্পানীয়ে এই আঁচনিৰ সুবিধা লাভ কৰিবলৈ সক্ষম হোৱা নাছিল গুজৰাটৰ আহমেদাবাদৰ এটা ৰবৰ উদ্যোগৰ অভিযোগৰ পাছতে এই সম্পৰ্কীয় কেলেংকাৰী পোহৰলৈ আহে এই কোম্পানীটোৱে অভিযোগ কৰিছে যে তেওঁলোকে চৰকাৰে আঁচনি ৰূপায়ণৰ বাবে নিয়োগ কৰা এজেঞ্চিটোক সস্তা কয়লাৰ বাবে আবেদন কৰিছিল যদিও তেওঁলোকে লাভ কৰা দাম বজাৰ দামৰ সমান আছিল কোম্পানীটোৰ নাম আছিল মডাৰ্ণ ৰাবাৰ ইণ্ডাষ্ট্ৰিজ একেদৰে গান্ধীনগৰৰ এটা ক্ষুদ্ৰ ইটা উদ্যোগ আনমোল ট্ৰেডাৰ্ছৰ অভিজ্ঞতা আৰু পৃথক তেওঁলোকে 2015 চনত এই আঁচনিৰ সৈতে জড়িত এজেঞ্চিৰ পৰা যেতিয়া কয়লা ক্ৰয় কৰিছিল তেতিয়া তেওঁলোকে বজাৰ মূল্যতকৈ অধিক দাম পৰিশোধ কৰিবলগীয়া হৈছিল আনফালে এ এন এফ নামৰ খাদ্য উদ্যোগটোক 2017-18 চনত এই আঁচনিৰ হিতাধিকাৰী হিচাপে তালিকাভুক্ত কৰা হৈছিল যদিও তেওঁলোকে তেওঁ কোনো এজেঞ্চিৰ পৰা কয়লা লাভ কৰা নাছিল বুলি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছে এম এছ এম ই খণ্ড সস্তাতে কয়লা যোগান ধৰাৰ বাবে মনমোহন চৰকাৰে ৰূপায়ণ কৰা আঁচনিৰ নামত হোৱা কেলেংকাৰীৰ এক নিৰ্লজ নিদৰ্শন হিচাপে চিহ্নিত হৈছে গুজৰাট যদিহে আমি উল্লেখ কৰা কোনো এটা কোম্পানীয়ে এই আঁচনিৰ সুবিধা লাভ কৰা নাছিল তেন্তে তেওঁলোকক হিতাধিকাৰী তালিকাভুক্ত কৰা হৈছিল কিয় আনহাতে যদি আনমোল ট্ৰেডাৰ্ছৰ দৰে কোম্পানীয়ে অধিক দামত কয়লা ক্ৰয় কৰিব লগা হৈছিল এই অধিক দাম সংগ্ৰহ কৰাৰ কৰ্তৃত্ব এজেঞ্চিটোক কোনে দিছিল আৰু তেওঁলোকে সংগ্ৰহ কৰা অতিৰিক্ত ধন কলৈ গৈছিল যোৱা 14 বছৰত গুজৰাটত 600 কোটি টকাৰ কেলেংকাৰী সংঘটিত হোৱা বুলি দাবী কৰিছে কংগ্ৰেছকে ধৰি বিভিন্ন দল সংগঠনে যাৰ জৰিয়তে 60 লাখ টনতকৈ অধিক ৰাজসাহাৰ্যযুক্ত কয়লা অধিক দামত আন ৰাজ্যৰ উদ্যোগবোৰলৈ সৰবৰাহ কৰা হৈছে বুলি অভিযোগ কৰা হৈছে আৰু থলুৱা বহু উদ্যোগক এই কয়লা বিক্ৰী কৰা বুলি দেখুওৱা হৈছে গুজৰাটৰ এম এছ এম ই বিভাগ এই আঁচনি ৰূপায়ণৰ দায়িত্বত আছিল এই বিভাগৰ বিষয়াবৰ্গই এই কেলেংকাৰী অভিযোগ অস্বীকাৰ কৰিছে আৰু এয়া ভিত্তিহীন আৰু কল্পনা অভিযোগ বুলি দাবী কৰিছে কিন্তু তাৎপৰ্যপূৰ্ণ কথাটো হৈছে যে বিভাগটোৱে এই সন্দৰ্ভত এটা আভ্যন্তৰীণ তদন্ত ঘোষণা কৰিছে গোপনে ৰাখিব বিচৰা এই তদন্তৰ কথা যোৱা মাহতে দৈনিক ভাস্কৰ কাকতখনে প্ৰকাশ কৰিছিল মন কৰিবলগীয়া কথাটো যে যদিহে তাত কোনো অনিয়ম হোৱাই নাছিল তেতিয়াহ'লে তদন্ত কিহৰ ৰহস্যজনক বিষয়টো হৈছে যে যি 3টা হিতাধিকাৰী কোম্পানীৰ নাম ইতিমধ্যে উল্লেখ কৰা হৈছে তাক বাদ দি 4থ হিতাধিকাৰীক বিচাৰি উলিওৱাটো এতিয়া ৰাজ্যখনত অসম্ভৱ হৈ উঠিছে সংবাদ মাধ্যমৰ সৈতে এই আঁচনি ৰূপায়ণৰ সৈতে জড়িত একাধিক এজেঞ্চিয়ে প্ৰকাশ কৰিছে যে তেওঁলোকে ৰাজসাহাৰ্যযুক্ত অতি কম দামত অৰ্থাৎ প্ৰতি টনত 3500ৰ পৰা 4000 টকা দামত ক্ৰয় কৰিছে কিন্তু তেওঁলোকে ইয়াক কিমান দামত বিক্ৰী কৰিছে সেয়া জনাবলৈ অস্বীকাৰ কৰে উল্লেখ্য যে বিগত কেইটামান মাহত গুজৰাটৰ কয়লাৰ অত্যাধিক দামে ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ খণ্ডক ব্যাপকভাৱে ক্ষতিগ্ৰস্ত কৰিছে কয়লাৰ বৰ্ধিত দামৰ বাবে চুৰাটৰ 5 লাখ লোক নিযুক্ত হৈ থকা বস্ত্ৰ উদ্যোগৰ উৎপাদন 2021 চনৰ অক্টোবৰ মাহত হ্ৰাস কৰিবলৈ বাধ্য হৈ পৰিছে সেই মাহটোতেই ভাপিৰ 5টা কাগজকলা সাময়িকভাৱে বন্ধ কৰি দিবলগীয়া হৈছিল আৰু তাৰ ফলত 100ত কৈও অধিক লোকে চাকৰি হেৰুৱাইছিল এনে সংকটপূৰ্ণ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিততে কেন্দ্ৰৰ এই আঁচনিৰ কথা চৰ্চালৈ আহে আৰু ইয়াৰ নামত সংঘটিত হোৱা বিয়াগুম কেলেংকাৰী প্ৰকট হৈ পৰে উল্লেখ্য যে 2007ৰ পৰা 2008 চনত কেন্দ্ৰীয় চৰকাৰৰ উদ্যোগত ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ খণ্ডক ৰাজসাহাৰ্যযুক্ত সস্তা কয়লা যোগানৰ নিশ্চয়তাৰে এই আঁচনি মুকলি কৰা হৈছিল কিন্তু এই আঁচনিৰ নামত ভয়ংকৰ কেলেংকাৰী সংঘটিত কৰি ক্ষুদ্ৰ উদ্যোগসমূহৰ সংকট অধিক গাহতৰ কৰি তোলা হৈছিল এতিয়া প্ৰশ্ন হয় গুজৰাট মডেলৰ উদাহৰণ দি মোদীয়ে প্ৰধানমন্ত্ৰী হোৱাৰ পাছতে মোদীৰ কাৰ্যকালতে এনে বিয়াগুম কেলেংকাৰী সংঘটিত হোৱাৰ পাছত মোদীয়ে কি ব্যৱস্থা গ্ৰহণ কৰিব তাক লৈহে প্ৰশ্নৰ সৃষ্টি হৈছে দেশৰ এই সময়ৰ দুই কাণ্ডাৰী মোদী চাহৰ দৰে শক্তিশালী নেতাৰ বাবে এনে কেলেংকাৰী শিপা উঘলাটো বৰ ডাঙৰ কথা নহয় যদিহে প্ৰকৃততে তেওঁলোকৰ অজ্ঞাতে এই কেলেংকাৰী সংঘটিত হৈছে
আৰু যদিহে তেওঁলোকৰ জ্ঞাতসাৰে এই কেলেংকাৰী সংঘটিত হৈছে আৰু তেওঁলোকে এতিয়াও চকুমুদা কুলিৰ ভাও ধৰি থাকিব খুজিছে তেন্তে ৰাজ্যখনক ঔদ্যোগিক খণ্ডলৈ নামি অহা সংকটৰ বাবে তেওঁলোকে দায়বদ্ধ হ'ব আনহাতে মনমোহন সিঙৰ আমোলৰ এখন জনহিতকৰ আঁচনিক এনেদৰে মষিমূৰ কৰাৰ বাবে তেওঁলোকে নিশ্চয় গুজৰাটৰ ক্ষুদ্ৰ উদ্যোগী আৰু তাৰ হাজাৰ হাজাৰ বিপন্ন কৰ্মচাৰী জবাবদিহি হ'ব লাগিব আৰু ইয়াৰ সৈতে আজিৰ প্ৰাগ ফোকাছৰ পৰা মই অংকিতা বিদায় লৈছো পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব প্ৰাগ ডিজিটেল।